মায়ে একেবারে বেয়া খানা রাঁধে। মার হাতের খানা খাই মই বহুত বেয়া পাওঁ। সঁচাকৈ কৈছো, মার সন্মুখত মই এনে অভিনয়হে কৰি থাকো ভাল হয় বুলি। কাইলৈ বিবুৰ বন্ধু আহিব ন, মই ৰান্ধিম। কিন্তু মা, বিভানে মোক ৰান্ধিব ক'লে। তোমাক সুধিলে তুমি ক'বা যে তোমাৰ ৰান্ধিবলৈ মন নাছিল, সেইকাৰণে মোক ৰান্ধিবলৈ ক'লা। ঘৰত থাকিলে এনেকৈ ফোন উঠাবলৈ দিগদাৰ হয়। দিগদাৰ হয় মানে তুমি মোক লগ কৰিব লাগিব। লগ কৰিব লাগিব কেতিয়া? এতিয়াই। ঘৰত মা আইতা সকলো আছে, মই এতিয়া যাব নোৱাৰিম। তোৰ ল'ৰা তোৰ দৰে নহয়, সি মানুহৰ আৱেগ বুজি পায়। তোৰ আমালৈ কেতিয়াও মনত পৰা নাছিল নে? মোক কিয় পইচা দিছ? তই কি ভাবিছ মোক বোৱাৰীয়ে অভাৱত ৰাখিছে? অভাৱত তইহে থৈ গৈছিলি মোক? মোৰ বোৱাৰী আৰু নাতিয়ে মোক কোনো বস্তুৰে অভাৱ দিয়া নাই। মই তোমাক দিয়া নাই মা, এইকেইটা টকাৰে বোৱাৰী আৰু বিভানক কিবা এটা কিনি দিবা। বিয়া বুলিতো মই তাক একোৱেই দিব নোৱাৰিলোঁ। অজানিতে হ'লেও দেউতাকৰ উপহাৰ সিহঁতে পাব, মোৰ ভাল লাগিব মা। এনেকুৱা লাগিব যেন সিহঁতক মই মোৰ আশীৰ্বাদ দিলোঁ, সিহঁতৰ যুগ্ম জীৱন সুখী হওক। এটা আধৰুৱা সপোন এতিয়াও মই পুহি ৰাখিছোঁ। মৃত্যুৰ আগমুহূৰ্তত হ'লেও মই মোৰ ঘৰখন সম্পূৰ্ণ হোৱাটো চাই যাব বিচাৰোঁ। চাওঁচোন, আজি এই মন্দিৰত থিয় হৈ এই আশা তোৰ সন্মুখত প্ৰকাশ কৰিছোঁ। কি কৰে ভগৱানে! ময়ো কাৰোবাক কথা দিছিলোঁ মা, আৰু সেইদিনা গৈ প্ৰথম চেষ্টা মই কৰিছিলোঁ। তোমালোকৰ ফালৰ পৰা যদি দ্বিতীয় চেষ্টাটো হয়, তেনেহ'লে তৃতীয় আৰু অন্তিম পদক্ষেপ মই ল'ম। তোমাৰ সপোন পূৰণ হ'ব মা। কোৱা মূৰ্চনা, কি ক'ব বিচাৰিছিলা? তুমিতো মোৰ কথা নুশুনিলাই। মই তোমাৰ ভালৰ বাবেই কৈছিলোঁ। ভাবিছিলোঁ তুমি পৰিয়ালটো একগোট কৰিবা আৰু তেতিয়া সদায়ৰ বাবে সমস্যা সমাধান হ'ব। তুমি যদি দেউতাকৰ কথাটো বিভানক ক'লাহেঁতেন, সি তোমাৰ কথাটোত গুৰুত্ব দিলে হয়। সি তোমাক ভাল পায় ন মামী? সেইবাবেতো মই নোৱাৰোঁ, ভয় লাগে মোৰ। বিভানে যদি মোক এৰি দিয়ে, নমনীয়ে মূৰ্চনাক কেনেকৈ চিনি পায়? আৰু ইহঁত দুজনীৰ মাজত কি কথা থাকিব পাৰে? ঠিক আছে, যদি তুমি এই সাহস কৰিব নোৱাৰা, বিভানক চিৰদিনৰ বাবে নিজৰ কৰি লোৱা এটাই উপায় আছে তোমাৰ হাতত। পোনপটীয়াকৈ ক'বলৈ গ'লে, বিভানৰ মাকৰ লগত সম্পৰ্ক যিমানেই দুৰ্বল হ'ব, তোমাৰ লগত সিমানেই গাঢ়া হ'ব। সেইজনী তিৰোতাই তোমাৰ সাংসাৰিক জীৱনত কেতিয়াও সুখ হ'বলৈ নিদিয়ে, তুমি নিশ্চয় তাৰ আভাস পাইছাই। যদি তুমি বিভানক নিজৰ কৰি ৰাখিব বিচাৰিছা, কাঢ়ি আনিব লাগিব তাক মাকৰ পৰা। মাকৰ লগত প্ৰতিদ্বন্দ্বিতা কৰি, সেই প্ৰতিদ্বন্দ্বিতাত মাকক পৰাজয় কৰি তুমি বিভানক জয় কৰিব লাগিব। তাৰ বাহিৰে অন্য উপায় তোমাৰ হাতত নাই ন মামী? পাৰিবা তুমি এই কাম কৰিব? মই কাৰো লগত প্ৰতিদ্বন্দ্বিতা কৰিব নোৱাৰোঁ। মই কেতিয়াও নিবিচাৰোঁ বিভানৰ জীৱনত মাকৰ যি স্থান, সেই স্থান তেওঁ হেৰুৱাওক। বিভানে সৰুতেই দেউতাকৰ মৰমৰ পৰা বঞ্চিত হৈছে, মই তেওঁক মাকৰ মৰমৰ পৰাও বঞ্চিত কৰাব নোৱাৰোঁ। তুমি নুবুজা কিয় ন মামী? এইবোৰ কথা মই কেতিয়াও বুজি নাপাম। বিভানৰ জীৱনত মাকৰ স্থান সদায় উচ্চ হৈ থাকক। কেৱল মোৰ বাবে বিভানৰ হৃদয়ত কোনোবা এটা কোণত অলপ মৰম থাকিলে যথেষ্ট। কিয় তুমি মোৰ কোনো কথাই নুবুজা?
তুমি মোৰ বাবে ইমান চিন্তা কৰিছা তাৰ বাবে ধন্যবাদ। এতিয়া আহিছোঁ দিয়া। নমামীয়ে মূৰ্চনাক মনে মনে লগ কৰাৰ কাৰণ কি হ'ব পাৰে আৰু নমামীয়ে মূৰ্চনাক কেনেকৈ চিনি পালে? দুইজনী আগৰ পৰাই বান্ধৱী নেকি পাৰে? ক'লৈ গৈছিলা তুমি? বজাৰলৈ। বজাৰ? চাওঁ কি কি কিনিলা। মই সকলো জানো বজাৰ কৰাৰ অজুহাত লৈ তুমি কাক লগ কৰিবলৈ গৈছিলা? তুমি মূৰ্চনাক লগ কৰিবলৈ গৈছিলা, হয়নে নহয়? কি হ'ল, নোকোৱা কিয়? কিয় কিয় গৈছিলা তুমি মূৰ্চনাক লগ কৰিবলৈ? মূৰ্চনা কোন তুমি জানো? ঠিক আছে, যি কৰিলা কৰিলা, মই তোমাক একো নকওঁ। বিবুক আহিবলৈ দিয়া, যি কৰিব লাগে সিয়ে কৰিব। নমামী, নমামী, নমামী ক'ত আছানো? কি হ'ল? এয়া চোৱা মই কি আনিছো। আরে বজাৰ আনিছো। আজি কিন্তু এখন ডাঙৰ প্ৰতিযোগিতা আছে। কি প্ৰতিযোগিতা? কার্তিকর হবলগা পত্নী আর মূর পত্নীর মাজত প্রতিযোগিতা। কিন্তু কিহর ভাবে এই প্রতিযোগিতা? কার ঘৈণীয়েকে বেশি জুতি লগে রাঁধিব পারে? তুমি কিন্তু আজি দেখাই দিব লাগিব যে তুমি কিমান এক্সপার্ট রাঁধনি। আর ট্রফি যাতে আমি উঠাও, হ্যাঁ এয়া লওয়া, সকল বস্তু ইয়াতে আছে, তুমি কেবল তোমার যাদু দেখা। কি কি বনাব লাগে মই তোমাক ফোন করে জানাই আছো। বিভানে বজাৰ আনিছে মা। কি ৰান্ধিবলৈ কৈছে? এতিয়ালৈকে একো কোৱা নাই, ফোন কৰি জনাব বুলি কৈছে। ঠিক আছে, ফোন কৰিলে তুমি মোক কৈ দিবা, মই যি ৰান্ধিব লাগে ৰান্ধিম। হ'ব দিয়ক মা। সদায় মোৰ আগত ফুটনি মাৰি থাকে, তাৰ মাকেহে হেনো ভাল ৰান্ধে। সেইকাৰণে আজি মই ভাবিছোঁ তাক দেখুৱাই দিওঁ যে মোৰ মা কি বস্তু। ঠিক আছে, ফোন কৰিলে তুমি মোক কৈ দিবা, মই যি ৰান্ধিব লাগে ৰান্ধিম। হ'ব দিয়ক মা। মা, অ মা, মা ক'ত আছেনো? মা, কি হ'লনো, কিয় চিঞৰিছা? এয়া চোৱা মই কি আনিছো। কি? বজাৰ আনিছো। আজি এখন প্ৰতিযোগিতা আছে। প্ৰতিযোগিতা? এই মোৰ লগৰ যে কাৰ্তিক, সি সদায় মোৰ আগত ফুটনি মাৰি থাকে, তাৰ মাকেহে হেনো ভাল ৰান্ধে।
সেইকাৰণে আজি মই ভাবিছোঁ তাক দেখুৱাই দিওঁ যে মোৰ মা কি বস্তু। ভাত খাবলৈ মাতিছোঁ আজি, ট্ৰফি কিন্তু আমিয়ে উঠাম। হৰুৱাই দিবা তাৰ মাকো। সেইকেইটা লোৱা, মই আহি আছোঁ। ৰেডি কৰি ৰাখিবা ভালকৈ, আৰু কি কি বনাব লাগে মই ফোন কৰি কৈ আছোঁ তোমাক। বৰ ধুনীয়া দেখিছে তোমাক নবোৱাৰী সাজত। কিন্তু বৰ দুখৰ কথা, এই সাজত আজিয়ে তোমাৰ অন্তিম দিন। নাই, যেনেকৈ নহওক কিয় 25,00,000 টকা যোগাৰ কৰিব লাগিব। বাইদেউক উভতাই দি নমামিক চৰ্তকেইটাৰ পৰা মুক্ত কৰিম। বিনিময়ত হয়তো বাইদেউৱে মোক গোটেই জীৱনৰ বাবে বেয়া পোৱা হৈ যাব, কামৰ পৰা উলিয়াই দিব, সকলো সহ্য কৰিম। অর্জুনে মুক্ত করে আনব নবমী। মূর্চনাক লগ করার কথা শুনিলে বা আর বিভানে কি খং করে? এদিন খং, এদিন মরম, এনেকয়ে গৈছে মোৰ জীবনটো। নহয় কেতিয়াবা বহুত খং, নহয় কেতিয়াবা বহুত মৰম। আজি নমামীয়ে মোক মিছা কথা কৈছে জানানে? মোক ক'লে তাই বজাৰলৈ যাব, কিবা অলপ কিনিব লগা আছে। কিন্তু মনে মনে মই তাইক মূৰ্চনাৰ লগত কথা পাতি থকা দেখিছোঁ।
হ্যালো তপন, এবাৰ আহিবিচোন, কথা এটা আছে। বুঝছো, অর্ডারবোৰ গ'লনে নাই? আৰু আগৰটো ঠিক আছে, ঠিক আছে, মই ফোন কৰি আছো। মিঠাইখিনি পাহৰিছিলে জানানে, অভ্যাস নাই যে বজাৰ কৰাৰ। তাকেই ভাবিছো, তুমি দেখোন আগতে বজাৰ কৰি বেয়াই পাইছিলা। প্ৰথমবাৰৰ বাবে নমামী ৰান্ধিব, মানে আমাকতো ৰান্ধি খুৱাই থাকি দিয়াচোন, কিন্তু আজি আলহীক প্ৰথমবাৰ ৰান্ধি খুৱাব, সেইকাৰণে উৎসাহতে বজাৰ কৰি আছো। শুনাচোন, কোৱা মা। আজি নমামীয়ে মোক মিছা কথা কৈছে জানানে? মোক ক'লে তাই বজাৰলৈ যাব, কিবা অলপ কিনিব লগা আছে। কিন্তু মনে মনে মই তাইক মূৰ্চনাৰ লগত কথা পাতি থকা দেখিছোঁ। তুমি মূৰ্চনাক লগ কৰিবলৈ গৈছিলা? ভালেই কৰিছে, তোমালোক দুয়ো লগ হৈ কথাবোৰ ক্লিয়াৰ কৰি লোৱাটো ভালেই হৈছে। এতিয়া নিশ্চয় তোমাৰ মনত কোনো সন্দেহ নাই যে মূৰ্চনাৰ লগত মোৰ কিবা সম্পৰ্ক আছে? নাই নাই, তেনেকৈ নাভাবিবা, মই তোমাক একেবাৰে সন্দেহ কৰা নাই। কি জানা, কামটো তুমি ভালেই কৰিছিলা, কিন্তু তুমি ছোৱালীজনী হ'লা অলপ বুৰ্বক, ধৰা পৰি গ'লানে মাৰ আগত। কি হৈছিল জানা, মই কৈ আছোঁ, তুমি নিশ্চয় ওলাই যোৱাৰ আগত ফোনত কথা পাতিছিলা, আৰু তুমি ফোনত কথা পতা মায়ে শুনিছিল, কাৰণ মাৰ যে অভ্যাস আছে লোকৰ কথা মনে মনে শুনাৰ। তাৰপাছত শুনা, মা কিন্তু মনে মনে তোমাৰ পিছে পিছে গৈছে, কাৰণ বোৱাৰীয়ে কাক লগ কৰিবলৈ গৈছে মায়েতো গম পাব লাগিব নহয়। মইতো বহুত মিছা কথা কওঁ মাৰ আগত, আজিলৈকে কিন্তু এবাৰো ধৰাত পৰা নাই। শিকাম দিয়া তোমাকো লাহে লাহে টেকনিক্সবোৰ। তুমি এতিয়া কিচেনলৈ যোৱাগৈ, যোৱা, আৰম্ভ কৰি দিয়াগৈ, ময়ো আহি আছোঁ।